নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ গোৱালপাৰাৰ সৈনিক স্কুলত খালী হোৱা পিজিটি টিচাৰ আৰু 4th গ্ৰেডৰ কেইবাটাও পদৰ সম্পৰ্কত। এই পদসমূহ কি আৰু পদসমূহৰ বাবে কেনেকৈ আবেদন কৰিব, লাষ্ট ডেট কেতিয়া, সেই সম্পৰ্কে আপোনালোকে চাই লওক। ফলোয়িং ভেকেঞ্চিজ আৰ এভেইলেবল ইন সৈনিক স্কুল পাৰা। পিজিটি টিচাৰ, ইয়াত পিজিটি টিচাৰৰ কণ্ট্ৰেকচুৱেল এটা পদ আছে, আনৰিজাৰ্ভে আবেদন কৰিব পাৰিব। নাৰ্ছিং এছিষ্টেণ্টৰ এটা আছে ৰেগুলাৰ আনৰিজাৰ্ভ, আৰু LDC এটা ৰেগুলাৰ আৰু এটা কণ্ট্ৰেকচুৱেল আনৰিজাৰ্ভৰ বাবে। আৰু ৱাৰ্ড বয়ৰ 3টা পদ খালী আছে আনৰিজাৰ্ভ। PEM PTI কাম মেট্ৰন, ইয়াত এটা কণ্ট্ৰেকচুৱেল পোষ্ট আছে। লেব এছিষ্টেণ্টৰ আছে 2টা কণ্ট্ৰেকচুৱেল পোষ্ট, ইয়াৰে আনৰিজাৰ্ভৰ বাবে এটা, OC NCLৰ বাবে এটা। কাউন্সিলৰৰ পোষ্ট আছে ইয়াত এটা আৰু আনৰিজাৰ্ভ। বেণ্ড মাষ্টাৰৰ এটা আছে কণ্ট্ৰেকচুৱেল আনৰিজাৰ্ভ। আৰ্ট এণ্ড ক্ৰাফ্ট ৱৰ্কশ্বপ ইনষ্ট্ৰাক্টৰৰ এটা পদ আছে আনৰিজাৰ্ভ। নাৰ্ছিং চিষ্টাৰ ফিমেল এটা পদ আছে আৰু আনৰিজাৰ্ভ। এই পদসমূহৰ সম্পৰ্কত আপোনালোকে যদি সবিশেষ চাব খোজে তেতিয়াহ'লে www.soinikskoolgoalpara.org এইটো ৱেবছাইটত গৈ সকলোখিনি তথ্য আপোনালোকে চাই ল'ব পাৰিব। এতিয়া চাওক এই পদসমূহৰ বাবে লাষ্ট ডেট কেতিয়া হয়। লাষ্ট ডেট ফৰ ৰিচিভ অফ এপ্লিকেশ্যন দ্য সৈনিক স্কুল গোৱালপাৰা অন 3 নৱেম্বৰ 2023। এই পদসমূহৰ বাবে অফলাইনত আপোনালোকে এপ্লিকেশ্যন কৰিব লাগিব, আৰু এপ্লিকেশ্যন আপোনালোকৰ 3 নৱেম্বৰৰ আগত গোৱালপাৰাৰ সৈনিক স্কুলত পাবগৈ লাগিব। এতিয়া এছেঞ্চিয়েল কোৱালিফিকেশ্যনখিনি আপোনালোকে চাই লওক। PGT মেথমেটিক্সৰ টিচাৰৰ বাবে এছেঞ্চিয়েল কোৱালিফিকেশ্যন হ'ল মাষ্টাৰ্ছ ডিগ্ৰী ইন ছাবজেক্ট অৰ্থাৎ মেথমেটিক্স, ডিগ্ৰী ইন এডুকেশ্যন MSc B.Ed in the subject from Regional College of Education বা NCERT. Age হ'ল should not be below 21 and above 40 years অৰ্থাৎ 21ৰ পৰা 40 yearsৰ ভিতৰত হ'ব লাগিব। পে স্কেল হ'ল 35,000। School will provide accommodation and food in the cadets mess as applicable. Preference কাক দিব আপোনালোকে চাই লওক। Higher education as qualification, proficiency in English language, proficiency in games, sports, other outdoor activities, proficiency in use of information and technology in teaching, talent in music, public speaking, fine arts, etc. Minimum 2-3 years experience যদি থাকে তেতিয়াহ'লে আপোনালোকে আৰু সুবিধা পাব ইয়াত। নেক্সট আহিলে নাৰ্ছিং এছিষ্টেণ্ট। নাৰ্ছিং এছিষ্টেণ্টৰ বাবে কোৱালিফিকেশ্যন চাওক। নাৰ্ছিং ডিপ্ল'মা থাকিব লাগিব, 5 year এক্সপিৰিয়েঞ্চ থাকিব লাগিব, আৰু এজ হ'ল 18ৰ পৰা 50 yearsৰ ভিতৰত। ইয়াত দৰমহা হ'ব 25,500। লেভেল 4ৰ হয় এজ পাৰ 7 CPC পে মেট্ৰিক্স, আৰু গ্ৰেচুইটি এণ্ড আদাৰ পাৰ্কছ এজ দ্য সৈনিক স্কুল এইখিনিও থাকিব। একমোডেশ্যন, ফুড এইখিনি প্ৰভাইড কৰা হ'ব। নেক্সট আহিলে LDC ৰেগুলাৰ পোষ্ট হয়। এছেঞ্চিয়েল কোৱালিফিকেশ্যন চাওক। মেট্ৰিকুলেশ্যন ফ্ৰম এনি ৰিকগনাইজ বৰ্ড, টাইপিং স্পীড এট লিষ্ট 40 words per minute, আৰু proficiency in computer MS Word, MS Excel, PowerPoints and Internet. Preference দিব knowledge of shorthand and ability to correspondent in English will be considered. Higher education as qualification. Next আহিলে এজ লিমিট 18 পৰা 50 বছৰৰ ভিতৰত হ'ব লাগিব, আৰু পে স্কেল হ'ল 19,900. School will provide accommodation as applicable. ইয়াত অকল accommodation থাকিব। নেক্সট আহিলে LDC কণ্ট্ৰেকচুৱেলৰো মেট্ৰিকুলেশ্যন হ'লে আপোনালোকে আবেদন কৰিব পাৰিব, কিন্তু টাইপ স্পীড এটলিষ্ট 40 words per minute, প্ৰফিচিয়েঞ্চি ইন কম্পিউটাৰ MS Word, MS Excel, PowerPoints and Internet এইখিনি থাকিব লাগিব। শ্বৰ্ট হেণ্ডৰ থাকিব লাগিব। নেক্সট হায়াৰ এডুকেশ্যন হ'লে আপোনালোকক প্ৰিফাৰ কৰা হ'ব, আৰু এজ লিমিট 18ৰ পৰা 50 বছৰ, 21,000 হয় দৰমহা। নেক্সট একমোডেশ্যন ইয়াত এপ্লিকেবল হ'ব। নেক্সট চাওক ৱাৰ্ড বয় 3টা পোষ্ট আছে। এই 3টা পোষ্টৰ বাবে এছেঞ্চিয়েল কোৱালিফিকেশ্যন হ'ল 10+2, এবিলিটি টু স্পীক এণ্ড আণ্ডাৰষ্টেণ্ড আছামিজ, হিন্দী, ইংলিছ এইকেইটা এবিলিটি থাকিব লাগিব, আৰু গ্ৰেজুৱেট ডিগ্ৰী প্ৰিফাৰেঞ্চ কৰা হ'ব। গ্ৰেজুৱেট ডিগ্ৰী, ডিপ্ল'মা ইন নাৰ্ছিং, চিমিলাৰ ৱৰ্ক এক্সপিৰিয়েঞ্চ যদি এইখিনি আপোনাৰ থাকে হায়াৰ ছেকেণ্ডেৰী পাছৰ লগতে তেতিয়াহ'লে আপোনালোকক প্ৰিফাৰ কৰা হ'ব। কনচলিডেটেড পে হ'ল 14,000। School will provide accommodation and food in the cadets mess as applicable. মানে ইয়াত ফুড লোডিং, ইয়াত মানে আপোনালোকক থকা খোৱা দুয়োটাই সুবিধা দিব। নেক্সট আহিলে লেব এছিষ্টেণ্টৰ 2টা পদ, আনৰিজাৰ্ভৰ এটা, OBC এটা। সায়েন্স ষ্ট্ৰীমৰ HS পাছ হয় তেতিয়া আবেদন কৰিব পাৰিব।
কিন্তু গ্ৰেজুৱেট হ'লে প্ৰিফাৰেঞ্চ দিব, ৱৰ্কিং এক্সপিৰিয়েঞ্চ থাকিলেও আপুনি প্ৰিফাৰেঞ্চ পাব। বয়স 18 বছৰৰ পৰা 50 বছৰৰ ভিতৰত হ'ব লাগিব। কনচলিডেটেড পে হ'ল 14,000 আৰু একমোডেশ্যন এণ্ড ফুড এই দুইটা পাব। নেক্সট আহিলে ক্ৰাফ্ট এণ্ড ৱৰ্কশ্বপ ইনষ্ট্ৰাক্টৰ। ইয়াত এটা পদ আছিলে, এছেঞ্চিয়েল কোৱালিফিকেশ্যন হ'ল মেট্ৰিকুলেশ্যন, 2 years ট্ৰেড চাৰ্টিফিকেট ফৰ এ ৰিকগনাইজ ইণ্ডাষ্ট্ৰিয়েল ট্ৰেইনিং চেণ্টাৰ, এবিলিটি টু টিচ থ্ৰু ইংলিছ মিডিয়াম। ইয়াত বয়সটো হ'ল 18 পৰা 50 বছৰৰ ভিতৰত। ইয়াতো একমোডেশ্যন এণ্ড ফুড প্ৰভাইড কৰা হ'ব। নেক্সট আহক বেণ্ড মাষ্টাৰ। বেণ্ড মাষ্টাৰৰ বাবে এছেঞ্চিয়েল কোৱালিফিকেশ্যন হ'ল পটেঞ্চিয়েল বেণ্ড মাষ্টাৰ, বেণ্ড মেজৰ, ড্ৰাম মেজৰ কোৰ্চ এট দ্য AEC ট্ৰেইনিং কলেজ। 25,000 টকা ইয়াত দৰমহা হ'ব। একমোডেশ্যন আৰু ফুড এই দুয়োটা ইয়াত প্ৰভাইড কৰা হ'ব। নেক্সট আহিলে স্কুল কাউন্সিলৰ। স্কুল কাউন্সিলৰৰ বাবে এছেঞ্চিয়েল কোৱালিফিকেশ্যন গ্ৰেজুৱেট চাইক'লজি উইথ ডিপ্ল'মা ইন কাউন্সিলিং। প্ৰিফাৰেঞ্চ দিয়া হ'ব মিনিমাম 1 year এক্সপিৰিয়েঞ্চ থকাসকলক। 18 পৰা 50 বছৰৰ ভিতৰত দৰমহা 35,000 টকাৰ ভিতৰত হ'ব আৰু স্কুলৰ পৰা একমোডেশ্যন আৰু ফুড প্ৰভাইড কৰা হ'ব। নেক্সট হ'ল PEM PTI কাম মেট্ৰন ফিমেলৰ বাবে এইটো। ইয়াত এডুকেশ্যনেল কোৱালিফিকেশ্যন ডিপ্ল'মা ইন ফিজিকেল এডুকেশ্যন, এবিলিটি টু স্পীক আছামিজ, হিন্দী, ইংলিছ। প্ৰিফাৰেঞ্চ দিয়া হ'ব বেচেলাৰ্ছ ডিগ্ৰী ইন ফিজিকেল এডুকেশ্যন। বয়স হ'ব লাগিব 18 পৰা 50 বছৰৰ ভিতৰত আৰু ইয়াত কনচলিডেটেড পে হ'ল 17,000 টকা। নেক্সট আহিলে নাৰ্ছিং চিষ্টাৰ ফিমেল। নাৰ্ছিং চিষ্টাৰৰ বাবে ছিনিয়ৰ ছেকেণ্ডেৰী পাছ হ'ব লাগিব, ইকুইভেলেণ্ট গ্ৰেড A 3 years ডিপ্ল'মা চাৰ্টিফিকেট কোৰ্চ ইন নাৰ্ছিং থাকিব লাগিব। লগতে আৰু কেইবাটাও ইয়াত কোৱালিফিকেশ্যন আছে, আপোনালোকে এবাৰ পঢ়ি চাব। প্ৰিফাৰেঞ্চ দিয়া হ'ব হায়াৰ কোৱালিফিকেশ্যন এণ্ড এক্সপিৰিয়েঞ্চ। বয়স 18 পৰা 50 বছৰৰ ভিতৰত 20,000 টকা ইয়াত দৰমহা হ'ব আৰু স্কুল উইল প্ৰভাইড একমোডেশ্যন ফ্ৰী ফুড ইন কেডেটছ মাষ্ট। এইখিনি আপোনালোকে গম পালে। চিলেকশ্যন প্ৰচিডিঅ'ৰটো আপোনালোকে চাই লওক। চিলেকশ্যন প্ৰচিডিঅ'ৰ ফৰ PGT মেথছ, কাউন্সিলৰ, ব্ৰেণ্ড মাষ্টাৰ, আৰ্ট ক্ৰাফ্ট এণ্ড লেব এছিষ্টেণ্ট, ৰিটুন টেষ্ট হ'ব, সেইবিলাকৰ বাবে ডেমনষ্ট্ৰেশ্যন হ'ব আৰু ইণ্টাৰভিউ হ'ব। চিলেকশ্যন প্ৰচিডিঅ'ৰ ফৰ LDC, ৱাৰ্ড বয়, PEM PTI কাম মেট্ৰন এইসকলৰ বাবে ৰিটুন টেষ্ট হ'ব, স্কিল আৰু প্ৰফিচিয়েঞ্চি টেষ্ট হ'ব। চিলেকশ্যন প্ৰচিডিঅ'ৰ ফৰ নাৰ্ছিং এছিষ্টেণ্ট, নাৰ্ছিং চিষ্টাৰ ফিমেল, ৰিটুন টেষ্ট হ'ব, স্কিল প্ৰফিচিয়েঞ্চি টেষ্ট এণ্ড ইণ্টাৰভিউ। যিসকল শ্বৰ্ট লিষ্টেড হ'ব তেওঁলোকক পিছত মতা হ'ব আৰু TADA আপোনালোকক ইণ্টাৰভিউ দিবলৈ যোৱাৰ বাবে দিয়া নহয়। 500 টকাৰ ইয়াত ফিজ হয়। ডিমাণ্ড ড্ৰাফ্ট আপোনালোকে 500 টকা কাটিব লাগিব, মানে এপ্লিকেশ্যন ফিজ আপোনালোকৰ 500 টকা। এয়া ডিমাণ্ড ড্ৰাফ্টখন আপোনালোকে ক'লৈ কাটিব চাওক, ইয়াত লিখা আছে ফেভাৰ অফ প্ৰিন্সিপাল সৈনিক স্কুল গোৱালপাৰা, পেবুল এট ষ্টেট বেংক অফ ইণ্ডিয়া। যিটো ইয়াত এড্ৰেছ আছে সেইটোত আপোনালোকে ডিমাণ্ড ড্ৰাফ্ট কাটিব লাগিব। পোষ্টেল এড্ৰেছটো আপোনালোকে চাই লওক। দ্য প্ৰিন্সিপাল সৈনিক স্কুল গোৱালপাৰা, PO ৰাজাপাৰা, ডিষ্ট্ৰিক্ট গোৱালপাৰা, আছাম 783133। এইটো এড্ৰেছত আপোনালোকে এপ্লাই কৰিব লাগিব। এইখন চাওক, সৈনিক স্কুল গোৱালপাৰা আছাম এপ্লিকেশ্যন ফৰ্মেটটো এইটো। আপোনালোকে ইয়াৰ পৰা ড্ৰাফ্টটো উলিয়াই ল'ব। পোষ্ট এপ্লিকেশ্যন ফৰ এইখিনি কি হয় আৰু ইয়াত আপোনালোকে সম্পূৰ্ণ তথ্যখিনি দিব। এইখিনি চাওক, এডুকেশ্যন কোৱালিফিকেশ্যন এটচেট্ৰা সকলোখিনি ইয়াত আছে। এইখিনি ফিল আপ কৰি আপোনালোকে দিব লাগিব। 3 নৱেম্বৰৰ আগতে পোৱাকৈ আপোনালোকে এই ফৰ্মখন পঠিয়াব লাগিব। লগতে যিখিনি ডকুমেণ্টছ বিচাৰে ডকুমেণ্টছখিনিও আপোনালোকে সবিশেষ দিব লাগিব। আৰু যদি আপোনালোকে এই পোষ্টসমূহৰ বাবে আবেদন কৰিব খুজিছে তেতিয়াহ'লে অতি সোনকালে আবেদন কৰক, যিহেতু আবেদন অনলাইন নহয়, অফলাইন হয়। এইখিনি তথ্য আপোনালোকৰ বাবে আগবঢ়াইছোঁ। যদি উপকৃত হৈছে তেতিয়াহ'লে কমেণ্ট কৰিব। আজিলৈ ইমানেই, ধন্যবাদ।